ৰাজ্যৰ সাম্প্ৰতিক পৰিস্থিতিত সকলোকে আত্মসংযম ৰক্ষা কৰি শান্তি শৃংখলা অটুট ৰাখিবলৈ আহ্বান জনাইছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। সদা ৰাইজ, বৰ্তমান নাগৰিকত্ব সংশোধনী আইন 2019ক লৈ যি প্ৰতিবাদী কাৰ্যসূচী চলি আছে আৰু এই প্ৰতিবাদী কাৰ্যসূচীত যিসকলে শান্তিপূৰ্ণভাৱে অংশগ্ৰহণ কৰিছে তেখেতসকলৰ প্ৰতি আমাৰ ক'বলগীয়া নাই। এই আন্দোলনৰ কাৰ্যসূচীৰ মাজত একাংশ লোকে বিভিন্ন ভুল তথ্যৰে মানুহৰ মাজত বিভ্ৰান্তি সৃষ্টি কৰিবৰ বাবে নানা ধৰণৰ অপপ্ৰচাৰ চলাইছে। মানুহৰ মাজত এনেকুৱা ধৰণৰ ভুল ধাৰণা এটা দিয়া হৈছে যে এইসকল বাংলাদেশৰ পৰা অহা বিদেশী অসমৰ খিলঞ্জীয়া ভূমিপুত্ৰসকলৰ অস্তিত্ব সম্পূৰ্ণৰূপে নিশ্চিন্ন কৰি তুলিব। কিন্তু মই অধিক আপোনালোকক বিশ্বাসেৰে জনাব বিচাৰোঁ, যিটো ধাৰণা দিয়া হৈছে এই ধাৰণাটো সম্পূৰ্ণৰূপে ভুল ধাৰণা দিয়া হৈছে। গতিকে এই ভুল ধাৰণাত আপোনালোকে পতিয়ন নাযাব। আমি চৰকাৰ চলাইছোঁ, আমাৰ হাতত তথ্য আছে, সময়ত এই সকলোবিলাক কথা আপোনালোকে সুস্পষ্টভাৱে জানিবলৈ সক্ষম হ'ব। কাৰণ যেতিয়া আবেদন কৰাৰ প্ৰক্ৰিয়াটো সম্পূৰ্ণ হ'ব তেতিয়া প্ৰতিটো তথ্য জনসাধাৰণৰ সন্মুখত স্বচ্ছতাৰে প্ৰদৰ্শন কৰা হ'ব। গতিকে এই কথা ৰাইজে মই ভাবোঁ গভীৰভাৱে অনুধাৱন কৰা উচিত। কাৰণ ভুল তথ্যৰ যোগেদি এই আন্দোলনৰ বিভিন্ন ধৰণৰ হিংসাত্মক ঘটনা সংঘটিত কৰোৱাৰ বাবে যিবিলাকে অপচেষ্টাত লিপ্ত আছে তেখেতসকলে সমাজৰ শান্তিও নিবিচাৰে, উন্নয়নো নিবিচাৰে আৰু অসমীয়া সমাজখন আগুৱাই যোৱাটো নিবিচাৰে। আপোনালোকে আগবঢ়োৱা সহযোগিতাৰ বাবে সকলোৱে মিলি এইখন চৰকাৰ গঠন কৰিছোঁ। গতিকে এইখন চৰকাৰৰ মূল লক্ষ্য হৈছে যে অসমৰ বুকুত বসবাস কৰা বৈধ ভাৰতীয় নাগৰিকৰ সমাজখনক নিৰাপত্তা প্ৰদান কৰা আৰু খিলঞ্জীয়া ভূমিপুত্ৰসকলৰ ভাষা, সংস্কৃতি, ৰীতি নীতি, ঐতিহ্য, ৰাজনৈতিক অধিকাৰ, ভূমি অধিকাৰ সুৰক্ষিত কৰি অসমীয়া জাতিৰ অস্তিত্ব ৰক্ষা কৰা। আৰু এই কামে আমি দিনে নিশাই কৰি আছোঁ। আৰু বিশেষকৈ মই আপোনালোকৰ ওচৰত ফাঁকি কথা কোৱাৰ কোনো প্ৰয়োজনীয়তা নাই। যি কাম কৰি আছোঁ যোৱা 4-3 বছৰে স্বচ্ছতাৰে কৰি আছোঁ, আপোনালোকক বিশ্বাসত লৈ আস্থাত লৈ কৰি আছোঁ। গতিকে মই বিশ্বাস কৰোঁ যে আজি উঠি অহা প্ৰজন্মৰ এটা উজ্জ্বল ভৱিষ্যত গৰাকী হিচাপে গঢ় দিয়াৰ আমাৰ সকলোৰে দায়িত্ব আৰু কৰ্তব্য আছে। গতিকে সেইবাবে ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত জীৱন যাতে উজ্জ্বল কৰি তুলিব পাৰোঁ তাৰ বাবে মই বিশেষকৈ পৰম শ্ৰদ্ধাৰ শিক্ষক শিক্ষয়িত্ৰীসকল, পৰম শ্ৰদ্ধাৰ মাতৃপিতৃসকল আপোনালোকক আহ্বান জনাইছোঁ যাতে আমাৰ ছাত্ৰ ছাত্ৰীসকলক পঢ়াৰ প্ৰতি অধিক ধাউতি বৃদ্ধি কৰাৰ ক্ষেত্ৰত আপোনালোকে উদ্যোগ লওক। আৰু আমি বিশ্বাস কৰোঁ এইখন অসম বহুদূৰ আগুৱাই যাব পাৰিব। এইখন চৰকাৰ আপোনালোকৰ, আপোনালোকে মোক মুখ্যমন্ত্ৰী পাতিছে, আপোনালোকৰ নিৰ্দেশনাৰ ভিত্তিতেই মই কাম কাজ চলাই আছোঁ মোৰ সতীৰ্থ মন্ত্ৰী বিধায়ক সাংসদসকলক লৈ। গতিকে পৰম শ্ৰদ্ধা ৰাইজ, আপোনালোকে সহযোগ কৰক আৰু এই কথাও মই ৰাইজৰ ওচৰত দৃঢ়তাৰে অৱগত কৰিব বিচাৰোঁ যে যিসকলে এই গণতান্ত্ৰিক আন্দোলনৰ নামত ৰাইজৰ সা সম্পত্তি বিনষ্ট কৰিছে, বিভিন্নজনক ভাবুকি দি নানা ধৰণে আতংকিত কৰি তুলিছে, সেইসকল সমাজ বিৰোধী শক্তিৰ বিৰুদ্ধে আগন্তকনাথ চৰকাৰে ৰাইজৰ বৃহত্তৰ স্বাৰ্থত শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিব। আৰু আমি সদায় অহিংস নীতিৰে পৰিচালিত হোৱা গণতান্ত্ৰিক আন্দোলনক আমি শ্ৰদ্ধা কৰোঁ। গতিকে মই বিশ্বাস ৰাখিছোঁ অসমৰ বুকুত আপোনালোক সকলোৱে শান্তিপূৰ্ণ বাতাৱৰণ জীয়াই ৰাখিব। পৰম শ্ৰদ্ধা ৰাইজ।